ছয় জনগোষ্ঠী যৌথ মঞ্চৰ আহ্বায়িত 15 নৱেম্বৰৰ অসম বন্ধৰ পৰা সমৰ্থন প্ৰত্যাহাৰৰ লগতে যৌথ মঞ্চ ত্যাগ কৰাৰ সিদ্ধান্ত সৌদ অসম আদিবাসী ছাত্ৰ সন্থা। ছয় জনগোষ্ঠী যৌথ মঞ্চ অসমে ছয় জনগোষ্ঠী তথা ভাৰতবৰ্ষৰ প্ৰথম জনজাতীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ 147তম জন্মদিনটোত ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ দাবীত 15 নৱেম্বৰ অৰ্থাৎ কালিলৈ ছয় জনগোষ্ঠীয় যৌথ মঞ্চই আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধ কাৰ্যসূচীৰ পৰা সৌদ অসম আদিবাসী ছাত্ৰ সন্থাই নিজৰ সমৰ্থন প্ৰত্যাহাৰ কৰে। আজি আছাৰ কেন্দ্ৰীয় সমিতিয়ে মৰাণৰ মন্দাকিনী হোটেলৰ সভাকক্ষত এখনি সংবাদমেল সম্বোধন কৰি এই কথা জানিবলৈ দিয়ে। এই সংবাদমেলত আছাৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি ৰুস্তম কুজুৰ, সাধাৰণ সম্পাদক দেবেন ওৰাং, সাংগঠনিক সম্পাদক নীতিশ কুমাৰ গড়, প্ৰচাৰ সম্পাদক মহেশ ঘাটোৱাৰ লগতে কেইবাগৰাকী আছা কৰ্মী উপস্থিত আছিল। অহাকালিলৈ যি বন্ধ জনগোষ্ঠীয় যৌথ মঞ্চই আহ্বান জনাইছে তাৰ সন্দৰ্ভত আজি খৰখেদাকে প্ৰেছ মিট আহ্বান কৰিছোঁ। আমি ইয়ালৈ অহাৰ কাৰণে আপোনালোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সাংবাদিকসকলক। কথা হ'ল, আমি যৌথ মঞ্চ ছয় জনগোষ্ঠীয় যৌথ মঞ্চ নামৰ এক নতুন সংগঠন যোৱা 11 তাৰিখে গঠন কৰা হৈছিল আৰু তাত অংশীদাৰ হিচাপে সৌদ অসম আদিবাসী ছাত্ৰ সন্থা আমি অন্তৰ্ভুক্ত হৈছিলোঁ। আৰু 11 তাৰিখে সচলত এক ঘটনা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল। আমি আমাৰ মূল দাবী আছিল আদিবাসীসকলকে ধৰি ছয় জনগোষ্ঠী জনগোষ্ঠীকৰণ কৰা, কিন্তু 11 তাৰিখে সচলত ধৰ্ণা কাৰ্যসূচী হোৱাৰ পিছতে তেওঁলোকে মিটিং আহ্বান কৰি এক সংবাদমেল আয়োজন কৰি 15 তাৰিখে অসম বন্ধ 12 ঘণ্টীয়া অসম বন্ধ যি ঘোষণা কৰিলে আমি ইয়াত সমৰ্থন জনোৱা নাই। যিহেতু 15 নৱেম্বৰ তাৰিখে জনজাতিৰ প্ৰথম শ্বহীদ ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ 147তম জন্ম জয়ন্তী, আৰু অহাকালি যি 15 নৱেম্বৰ আমাৰ ৰাজ্যজুৰি এই দিৱসটি উদযাপিত কৰা হৈছে। আশাৰ উদ্যোগতে তথা বিভিন্ন সমাজ সংগঠনৰ উদ্যোগত ৰাজ্যজুৰি অসমত ভাৰতবৰ্ষৰ লগতে ৰাজ্যজুৰি আহ্বান কৰা হৈছে। আৰু যদি অহাকালি যি বন্ধ, এই বন্ধই এই জাতীয় ৰাষ্ট্ৰীয় বীৰগৰাকীক যি জন্ম জয়ন্তী উদযাপন বিভিন্ন ঠাইত অনুষ্ঠিত কৰিছে এই অনুষ্ঠিত কৰা কাৰ্যসূচী বাধা প্ৰদান কৰিব। আৰু তেওঁলোকক আমি বাৰম্বাৰ আহ্বান জনাইছিলোঁ ছয় জনগোষ্ঠীয় নেতৃবৃন্দক যে এই বন্ধটো আপোনালোকে পিছুৱাই কিনে বেলেগ এটা তাৰিখ নিৰ্ধাৰিত কৰক, তাত আমাৰ পুনৰ সমৰ্থন আমি জনাম। কিন্তু দুখৰ বিষয়, বাৰম্বাৰ আহ্বান জনোৱাৰ পিছতো তিনিমানো তেওঁলোকে গুৰুত্ব প্ৰদান নকৰিলে, আৰু এই গুৰুত্ব প্ৰদান নকৰাটো আমাৰ বীৰগৰাকীক বা ভাৰতৰ বীৰগৰাকীক অপমান কৰা এটা সূচাইছে বুলি আমি অনুভৱ কৰিছোঁ। সৌদ অসম আদিবাসী ছাত্ৰ সন্থাই আমাৰ সমৰ্থন প্ৰত্যাহাৰ কৰাৰ লগতে যি জনগোষ্ঠীয় যৌথ মঞ্চ নামৰ নতুন এক সংগঠনৰ জন্ম গ্ৰহণ কৰা হৈছিল তাত আমি অংশীদাৰ আছিলোঁ। তাৰ পৰা আমি সেই ঐক্যমঞ্চৰ পৰা আমি আশাই ওলাই আহিছোঁ। আমি তাত যি সমৰ্থন আছিল তাৰে সেইটো প্ৰত্যাহাৰ কৰাৰ লগতে আমি জনগোষ্ঠীয় যি ছয় জনগোষ্ঠীয় যৌথ মঞ্চ আছে তাৰ পৰা মঞ্চ ত্যাগ কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। প্ৰেছ মিটত বা এই সংবাদমেলত মূল উদ্দেশ্য এইটোৱে, মোৰ উপসভাপতি ৰুস্তম কুজুৰ, সাংগঠনিক সম্পাদক নীতিশ গড় আৰু প্ৰচাৰ সম্পাদক মহেশ ঘাটোৱাৰ, আমাৰ জিলা সমিতিৰ উপসভাপতি আছে মৰাণ আঞ্চলিক সমিতিৰ সভাপতি ফিলিপ মেম্পু উপস্থিত আছে। অহাকালি 15 নৱেম্বৰ আৰু 15 নৱেম্বৰ তাৰিখে যৌথ মঞ্চৰ যি অসম বন্ধ, সেই অসম বন্ধই আমি আদিবাসী ছাত্ৰ সন্থাই আমি সমৰ্থন আমি উঠাই লৈছোঁ। কেলেকি অহাকালি ৰাষ্ট্ৰীয় বীৰ বিৰচা মুণ্ডাৰ জন্ম জয়ন্তী আছে আৰু আমাৰ বিভিন্ন সামাজিক সংগঠনে এই বীৰ বিৰচা মুণ্ডাৰ জন্ম জয়ন্তী উদযাপন কৰিছে। আৰু সেই বীৰ বিৰচা মুণ্ডাৰ জন্ম জয়ন্তী উপলক্ষে আমাৰ যি বন্ধ, বন্ধত আমি অংশীদাৰ আছিলোঁ, সেই অংশীদাৰৰ পৰা